নয় স্মার্ট মিটারটো চাওক আধুনিক যুগৰ লগত আমি খাপ খুৱাই আগবাঢ়ি যাব লাগিব। আমি কিবা মানধাতা আমূলৰ কিবা এটা চলি আছে কাৰণে সেইটোকে সদায় সাৱতি বহি থাকিব নালাগে, কিন্তু স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰাৰ লগতে জনসাধাৰণৰ যাতে কোনো অসুবিধা নহয়, তেওঁলোকৰ মূৰৰ ওপৰত যাতে অত্যাধিক কৰৰ বোজা নাহে, বা যিটো তেওঁলোকে বিজুলীৰ যিটো বিজুলী বাতি বা বিজুলী সেৱা দিয়াৰ ক্ষেত্ৰত যিটো ৰেট আছে সেইটোৱে যাতে জনসাধাৰণৰ মূৰত কঁঠাল নাভাঙে, তাৰ বাবে আমাৰ চৰকাৰে ব্যৱস্থা ল'ব লাগিব। আজিতো মই এতিয়া নগাঁৱত যোৱা, মই 14 তাৰিখৰ পৰা বাহৰ পাতি আছোঁ ঘৰতে, মোৰ নগাঁৱৰ ঘৰত সদায় ৰাতি ইলেক্ট্ৰিচিটি নাথাকে, সদায় এটা অসুবিধা হয়, এটা ধুমুহা এজাক বৰষুণ দিলে তেওঁলোকে লাইনটো কাটি দিয়ে, সেইটোতো আৰু স্মাৰ্ট মিটাৰৰ লগত সামঞ্জস্য থকা কাম নহয়। গতিকে স্মাৰ্ট মিটাৰ যদি লগাইছে জনসাধাৰণৰ যাতে অসুবিধা নহয় আৰু সাধাৰণ মানুহে যাতে অত্যাধিক বোজা যাতে বহন কৰিব নালাগে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা লোৱাটো দৰকাৰ। চাওক নিৰ্বাচনৰ আগলৈকে তেওঁলোকে এইবিলাক হ'বলৈ দিয়া নাছিলে, তেওঁলোকে আমি জানো যে চাৰিওফালে তেওঁলোকে অবৈধভাৱে টকা সংগ্ৰহ কৰে বিজেপি দলে, আৰু এতিয়া নিৰ্বাচন হৈ যোৱাৰ পিছতে তেওঁলোকে সকলো সেইবিলাক সাধাৰণ মানুহৰ ওপৰত তেওঁলোকে কঁঠাল ভাঙিবলৈ চেষ্টা কৰিছে, বুজা তেওঁলোকে দি দিছে। গতিকে ইয়াৰ প্ৰতিবাদ হোৱাটো দৰকাৰ আৰু সকলোৱে মিলি পেলাই চৰকাৰৰ এই জনবিৰোধী যিবিলাক কাম কাজ সেইবিলাকৰ বিৰুদ্ধে প্ৰতিবাদ কৰাটো দৰকাৰ। নহয় স্মাৰ্ট মিটাৰটো চাওক আধুনিক যুগৰ লগত আমি খাপ খুৱাই আগবাঢ়ি যাব লাগিব। আমি কিবা মানধাতা আমূলৰ কিবা এটা চলি আছে কাৰণে সেইটোকে সদায় সাৱতি বহি থাকিব নালাগে, কিন্তু স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰাৰ লগতে জনসাধাৰণৰ যাতে কোনো অসুবিধা নহয়, তেওঁলোকৰ মূৰৰ ওপৰত যাতে অত্যাধিক কৰৰ বোজা নাহে, বা যিটো তেওঁলোকে বিজুলীৰ যিটো বিজুলী বাতি বা বিজুলী সেৱা দিয়াৰ ক্ষেত্ৰত যিটো ৰেট আছে সেইটোৱে যাতে জনসাধাৰণৰ মূৰত কঁঠাল নাভাঙে, তাৰ বাবে আমাৰ চৰকাৰে ব্যৱস্থা ল'ব লাগিব। আজিতো মই এতিয়া নগাঁৱত যোৱা, মই 14 তাৰিখৰ পৰা বাহৰ পাতি আছোঁ ঘৰতে, মোৰ নগাঁৱৰ ঘৰত সদায় ৰাতি ইলেক্ট্ৰিচিটি নাথাকে, সদায় এটা অসুবিধা হয়, এটা ধুমুহা এজাক বৰষুণ দিলে তেওঁলোকে লাইনটো কাটি দিয়ে, সেইটোতো আৰু স্মাৰ্ট মিটাৰৰ লগত সামঞ্জস্য থকা কাম নহয়। গতিকে স্মাৰ্ট মিটাৰ যদি লগাইছে জনসাধাৰণৰ যাতে অসুবিধা নহয় আৰু সাধাৰণ মানুহে যাতে অত্যাধিক বোজা যাতে বহন কৰিব নালাগে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা লোৱাটো দৰকাৰ। চাওক নিৰ্বাচনৰ আগলৈকে তেওঁলোকে এইবিলাক হ'বলৈ দিয়া নাছিলে, তেওঁলোকে আমি জানো যে চাৰিওফালে তেওঁলোকে অবৈধভাৱে টকা সংগ্ৰহ কৰে বিজেপি দলে, আৰু এতিয়া নিৰ্বাচন হৈ যোৱাৰ পিছতে তেওঁলোকে সকলো সেইবিলাক সাধাৰণ মানুহৰ ওপৰত তেওঁলোকে কঁঠাল ভাঙিবলৈ চেষ্টা কৰিছে, বুজা তেওঁলোকে দি দিছে। গতিকে ইয়াৰ প্ৰতিবাদ হোৱাটো দৰকাৰ আৰু সকলোৱে মিলি পেলাই চৰকাৰৰ এই জনবিৰোধী যিবিলাক কাম কাজ সেইবিলাকৰ বিৰুদ্ধে প্ৰতিবাদ কৰাটো দৰকাৰ।